আৰু এতিয়া উলাই আহিলো ঘৰৰ পৰা গাড়ী লৈ আহিছো মানে আজি নমতা বিয়া এখন খাব যাওঁ নমতা বিয়া প্ৰেংক বহুত দিন মোৰ মানে বহুত ৰিকুৱেষ্ট নৰি নমতা বিয়া প্ৰেংক বনাব যাওঁ সেইকাৰণে এফালে মোৰ লগ লৈছোঁ অমিত কুমাৰ আৰু মানে বেটাৰী এটা নাই বেটাৰী ল'বলৈ বেটাৰী চাৰিটামান লাগিব গম পায় ডিএছএল বেটাৰী লাগিব চাৰিটামান আৰু বেটাৰী ল'বলৈ আৰু বেটাৰীত আপোনালোকে বেটাৰীত গম পায়নে এটা বেটাৰী ধৰক 20 টকা মানে 18 টকা কেন লয় তো আমাৰ প্ৰত্যেকটো প্ৰেংক বনাবলৈ আপোনালোকৰ 4টামান বেটাৰী আমাৰ দৰকাৰ হয় মানে আমাৰ 100 টকামান তাত যায় এতিয়া মই বিয়া খাবলৈ গৈছোঁ বিয়া চাবলৈ যাওঁ তেল ভৰাই গৈছোঁ মই 500 টকা তেল ভৰাবলৈ 500 টকা 500 টকা এইফালে 100 টকা 600 টকা গ'ল টোটেলি তাৰপাছত আমি টাইমটো আমাৰ লষ্ট প্ৰেজেণ্ট আমি নিম প্ৰেজেণ্ট আমি নিম 200 টকামান টোটেল 800-900 টকামানটো আমাৰ কিছুমান বিয়াতো আমাৰ 1000 ওপৰত খৰচ হৈ যায় তাৰপাছত মানুহে কি কমেণ্ট কৰে যে আমাৰ খাবৰ কাৰণে বিয়ালৈ যাওঁ বোলে কিন্তু আজি যাম খাবলৈ খাওঁ না খোৱাটোতো আমি খাওঁৱেই বাৰু কিন্তু আমি যদি 1000 টকা যদি নিজে যদি আমি হোটেলত খাওঁ তো আমি দুটা কাৰণটো আৰামত মজা এনজয় কৰিব পাৰোঁ ন 1000 টকা দুদিন কিন্তু আমি মেইনলি যাওঁ এটা কাৰণতে আমি কণ্টেণ্টটো বনাবৰ কাৰণে যাওঁ মেইনলি তো সেইটো মই বুজাব বিচাৰিছোঁ আমি খোৱাটো খাইব নৰ্মেলি আমি খামে আমি এইটো 200-300 টকা খাই দিওঁ চাগে সেইটো খাওঁ বাৰু আমি বা 400-500 টকা হৈ যায় কেতিয়াবা আমি যদি বেছি খাওঁ কিন্তু ভাবিলোঁ আমি যিমানটো পইচা খৰচ হওঁ আমাৰ তাতো কমকৈ খাওঁ মানে আমি গতিকে আমি খাবলৈ কাৰণে বিয়া নাযাওঁ আমি কণ্টেণ্টটো বনাবৰ কাৰণে যাওঁ মেইন বিয়ালৈ সেইটো কথা আপোনালোকে আজি মই পুৰা ক্লিয়াৰ কৰিছোঁ আৰু এতিয়া আমি কেমেৰাটো ৰেডি হৈ আছে বাৰু ষ্টাৰ্ট হৈ আছে কিন্তু বেটেৰী ল'ব লাগিব যদি ভাল দোকান পাওঁ চব দোকানটো নাপাম ন ভাল দোকান এখন ইমান খৰচ কৰি যেতিয়া বিয়া খাব যাম বিয়াটো খামেই দুবাৰ দুবাৰকে খাম বেগ লৈ গৈছো খানা ইয়াত ভৰাই লৈ হ'ব সেইটো নক'ব এনেই গৈছো এতিয়া আমি যাওঁ বোলক বোলক এইটো চব পইচা উলিয়াই ল'লো এতিয়া হ'ব দেখাবৰ কাৰণে মই টিটিট কৰি আছিলোঁ গছত সেইটো উলিয়াই ল'লো আৰু আমাৰ মানে গিফ্ট লোৱা হৈ গ'ল প্ৰায় গিফ্ট লওঁ দুই চলে বেটাৰী ল'লোঁ ছটা আৰু এতিয়া আমি ল'ব আছে নেক্সট কি আছে শাক পাচলি ল'ব আছে ন আমি মানে গিফ্টত ভাবিছোঁ শাক পাচলি দিম বুলি আমি যাওঁ এতিয়া শাক পাচলি ল'বলৈ গতিকে বোলো শাক পাচলি লওঁ এতিয়া ব্লগ যিটো দামী হয় আমি সেইটো লওঁ আমি হেভি মানুহ দামীটো ল'ম নেকি হেভি আৰু আমি এতিয়া গৈ আছোঁ বিয়ালৈ মানে বিয়া ঘৰৰ পৰা ওচৰ পালহি খোজে খোজে গৈ আছোঁ এতিয়া আৰু আমি নমতা বিয়ালৈ এনেকৈ যাওঁ যেনেকৈ আমাক বিয়াত মাতিছে মানে পৰিমগীৰে কল গৈ এইফালে চাওক ৰাস্তাটো চাওক সেইফালে বিয়া ঘৰ আমি গৈ আছোঁ গাড়ীৰ পৰা ৰেডি হৈ আছে যাবৰ কাৰণে এইফালে বিয়া ঘৰত চাওক আৰু এইফালে দাদাজন মই নাপালোঁ এওঁলোকে ভিডিঅ' চাবলৈ গৈছে থেংক ইউ আৰু আমাৰ গাঁৱলৈ আহিলা যে বহুত ভাল লাগে থেংক ইউ থেংক ইউ আৰু দেৱজিৎ দাক লগ পাওঁ দেৱজিৎ দাকো অকণমান প্ৰেংক কৰিছিলোঁ মানে আপোনালোকে যদি ভিডিঅ' চাই মেইন চেনেলটো পাব দেৱজিৎ দা আছে কেনেকুৱা লাগিলে নাই প্ৰথম পৰা বেয়া লৈছে আকৌ দেই প্ৰথমে বেয়া চাই নাপাব মই এনেই মানে জানি বুজিয়ে প্ৰেংক কৰিলোঁ দেই একদম বেয়া নহ'ব ধেমালি কৰিলোঁ প্ৰথমতে গম পাইছিলোঁ আচলতে তাৰপিছতে গম পালোঁ আৰু বাকী টিকি নহয় ঠিকে আছে বাকী আজি অকণমান থাকিব চাগে অলপ দেৰি আৰু মানে এওঁলোকে একদম পুৰা আকৌ মানে তাত আমিতো খালোঁ অলৰেডি বহুত খালোঁ প্ৰেংকটো আপোনাৰ চালে গম পাব এইফালে এওঁলোকে একদম নেৰেহে নেৰে খাবলৈ তাকে লগ পাইছোঁ ভাল লাগিছে লগ পাই মোৰ ভাল লাগিল লগ পাই আৰু মানে অহাৰ বাবে ধন্যবাদ এতিয়া কথাটো হ'ল যে আপুনি পিছে খালে নাই মই খাম লাগে ঘৰে মই বুলি ক'লো বেয়া লগতে খাই লগতে খাওঁ লগতে লগতে খাই লওঁ লগতে আমাক আমি টেষ্ট কৰোঁ অকণমান অকণমান জাষ্ট টেষ্ট কৰোঁ আৰু বাকী বাইকখিনি বাইকখিনি আপোনাৰ দুজনে খাব লাগিব আৰু গাহৰি 4 প্লেট খোৱাৰ পিছত আমি কুকুৰা মাংস আৰু মানে হেৰি খাই আছোঁ ছাগলী মাংস কুকুৰা মাংস খাই আছোঁ অমুকৰ পৰা খাই আছে মাংস প্লেট অকল মাংসই মানে বেলেগ খোৱা নাই আৰু খোৱা মানে মেইন মানুহজন হৈছে এইজন এজনে আমাক খুৱাই আছে মানে মই খাই শেষ কৰিছিলোঁ আকৌ দি দিলে আৰু নিদিব কিন্তুতে হ'ব আৰু নাই নমস্তে এই এটা এটা দিয়া এটা দিয়া দিয়া বেছিকৈ নাখাওঁ মোৰ পানীয় বেছি মোক দেখিলে বেছি এইফালে দাদাজনে মোক ইমানেই খুৱাইছে ইমানেই খুৱাইছে কি ক'ম মই ক'লে ভাষা নাই থেংক ইউ ছ' মাছ কিন্তু ইমান ওচৰ কাৰণ সঁচাকৈ বহুত ভাল লাগিছে থেংক ইউ আৰু কিন্তু ইমানকেইটা খাব নোৱাৰো 3টা 3টা মই ধৰিছো আপুনি এটা খাব দিব মুৰা এটা লাগিছো যাব হৈ গ'ল ন দৰা যাব হৈ গ'ল গ'লে নেকি গাড়ীত অ'
ভাইলকো এজন হিরো একদম আজকালি হিরো আর সোয়ালোহে দেখো নাচি থাকা ইনটে না না কইছো আশীর্বাদ কইব নরবা কইছো নতুন নতুন ভিডিও যেখিনি দিয়েছো আপনালকে আকালি লৈছে হেভাবে সদায় এনেকে মন দি যাব আশা কইছো আর এও চ্যানেলটো সাবস্ক্রাইব কইব যে হকলে কোয়া নে আর খুব ভাল লাগে বাইদ থ্যাঙ্ক ইউ ভিডিও সাইড আজি লকপা পার্সনালি বহুত ভাল লাগে লকপা ধন্যবাদ তুমি প্রিয়ঙ্কাত বহুত হেল্প কইছো থ্যাঙ্ক ইউ হে কারণে একদম ভাল লাগিল ভাল লাগিল কি হল বিয়াত খালো মানে পুরো বিয়াত খালো মজাকে খুব ভাল ফলে আছে মিস্টার অমিত কুমার কেন লাগিল ভাল লাগিল মজা লাগিল গাহরি তিন প্লেট পরমা চারি প্লেট এফালে আর খুব সকল ধুনিয়াকে আর এটা দোয়া যাব লোক মানে দোয়া গিফট দিল আপনার এই ভিডিও মোট মেন চ্যানেল পাব প্রেঙ্ক চ্যানেল পাব আর দেবজিৎ দা আসে মানে সিঙ্গার আপনার চিনি পায় সকল দেবজিৎ বড়া দাদাকে মানে অকন প্রেঙ্ক এটা করে দিল অকান ভিডিও দিয়ে আপনার চাব ঠিক আছে বিয়া পা গিয়ে ফলে আর বহুতে চিনি পাই গেছে মানে আজিকালি অকন দিগদার হয় চলি সৌ যদিও চিনি পাই গেছে বহুতে তো এটা গিয়ে আমি খাই বই এটা ওলাই আলো আর দোয়া দোয়াও ওলাই আহিলে আমি লগে পিছিয়ে পিছিয়ে যাওগো এটা সেই যাওকে বাই বাই ভাল লাগিলে আর এটা সময় আছে 9:50 মানে 10 বাজিব 10 মিনিট আছে এটা আর এটা মানে পাইছো চেপন আর মানে বিয়াখন সঁচাকে বহুত ভাল লাগিলে মানে বহুত মানে একদম ভাল লাগিল আর বহুত যেহেতু চিনি পাইছে বহুত ভাল রেসপন্স আর মানে আজিকালি চিনি পাওয়া কারণে অকন দিগদার হয় প্রেঙ্ক করলে কিন্তু মাতে যেতিয়া মানে আর যেতিয়া মানে মানে কথা চা পাতো যেতিয়া তো মানে ভাল লাগে কিবা কিবা এটা করে আছো বা কিবা এটা হয় মানে ময়ো যে কিবা এটা মানুহ এন্টারটেইন কৰিব পাৰিছো যাৰ কাৰণে মানুহে মাতিছে বা মাত মাতিছে তো সেইটোৱে বহুত ভাল লাগে তো সেইকাৰণে বহুত ভাল লাগিলে বিয়া ঘৰত গৈ কিন্তু চব আপোনালোকে বহুত ভাবে যি আমাক খাবৰ কাৰণে যাওঁ বুলি মই এতিয়াও ক্লিয়াৰ কৰিছোঁ চব 10টা বজালৈকে মই সময় নষ্ট নহওঁ তাতে মোৰ ঘৰত মানুহ নাই মায়ে মোক সোনকালে 10 বজাত ফোনকৈ মাতি আছে কিন্তু মই ভিডিঅ' কাৰণে যাব পৰা নাই কাৰণ এতিয়া মোৰ কামটো হৈছে এইটো এইটোৱে মোৰ ডিউটি গতিকে উপায় নাই আৰু এতিয়া যাওঁ এতিয়া সোনকালে যাওঁ ঘৰলৈ ভাল লাগে গৈ থাকোঁ